Hello everyone, welcome to Dick Support. আজিৰ ভিডিঅ'টোত আমি ইণ্ডিয়ান পলিটিৰ মোষ্ট ইম্পৰ্টেণ্ট 200 MCQ যেটো পাৰ্ট 2 আছিলে মানে আৰু 100 কুৱেশ্যন আছিলে আগৰ ভিডিঅ'টোত আমি 100 কুৱেশ্যন ডিসকাস কৰিছো অলৰেডি তো বাকি থকা 100 কুৱেশ্যন কিনি আজিৰ ভিডিঅ'টোত আমি ডিসকাস কৰিম ঠিক আছে The concept of fundamental right is inspired from which country মৌলিক অধিকাৰৰ ধাৰণা কোনখন দেশৰ পৰা অনুপ্ৰাণিত কৰা হৈছে কোনখন দেশৰ পৰা লোৱা হৈছে তো এনসাৰটো হ'ল USA ইউএছৰ পৰা লৈছে ইউকেৰ পৰা কি লোৱা হৈছে ইউকেৰ পৰা লোৱা হৈছে যেটো আমাৰ পাৰ্লিয়ামেণ্টাৰী সিস্টেম অফ গভৰ্নমেণ্ট এটো ইউকেৰ পৰা লোৱা হৈছে আৰু কি লোৱা হৈছে ৰুল অফ ল লোৱা হৈছে কেবিনেট সিস্টেম যেটো আমাৰ কেবিনেট সিস্টেমটো ইউকেৰ পৰা লোৱা হৈছে আৰু সিঙ্গল সিটিজেনশিপ একক নাগৰিকত্ব এই কনসেপ্টটো ইউকেৰ পৰা লোৱা হৈছে Which part of the constitution deals with DPSP DPSP বিষয় কোনটো অনুচ্ছেদত আলোচনা কৰা হৈছে সো এটা হল পার্ট 4 4 নম্বৰ অংশত DPSP বিষয় আলোচনা কৰা হৈছে পার্ট 3 কি আছিল ফান্ডামেন্টাল ৰাইটস পার্ট 5 ত কি আছে পার্ট 5 ত ইউনিয়ন গভৰ্নমেন্টৰ বিষয় কোৱা হৈছে ইউনিয়ন গভৰ্নমেন্ট বুলি ক'লে কি কি আহিব তাত প্ৰেসিডেন্ট আহিব ভাইস প্ৰেসিডেন্ট আহিব কেবিনেট আহিব কেবিনেট মিনিষ্টাৰ প্ৰধানমন্ত্ৰী আহিব পিএম আহিব ঠিক তেনেকে কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল বা এটৰ্নি জেনেৰেল এই গুটেখিনি আহে Who can issue writs under Article 226 226 নং অনুচ্ছেদৰ অধীনত কোনে ৰিট জাৰি কৰিব পাৰে তো ৰিট জাৰি কৰিব পাৰে হাই কোৰ্টে ঠিক আছে Which article deals with the impeachment of প্ৰেসিডেন্টৰ ইম্পিচমেন্টৰ ৰিলেটেড মানে প্ৰেসিডেন্টক অপসাৰণ কৰাৰ যেটো অনুচ্ছেদ হেতু কোনটো আৰ্টিকল 61 আর্টিকল 56 ত কি আছে tenure of president মানে ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান দিন থাকে 5 বছৰ আৰু ৰাষ্ট্ৰপতিয়ে যদি পদত্যাগ কৰে পদত্যাগ পত্ৰ কাক দিব লাগে উপৰাষ্ট্ৰপতিক প্ৰেসিডেন্টে ৰিজাইন কৰিলে ৰেজিগনেশন লেটাৰ কাক দিয়ে ভাইস প্ৰেসিডেন্টক দিয়ে ঠিক আছে আর্টিকল 72 কি আছে আর্টিকল 72 হল প্রেসিডেন্টৰ পার্ডনিং পাওয়ার ঠিক আছে কনস্টিটিউশনাল অ্যামেন্ডমেন্ট বিল ক্যান বি ইন্ট্রোডিউসড সাংবিধানিক সংশোধনী বিধেয়ক কোনে উত্থাপন কৰিব পাৰে এনি মিনিষ্টাৰ অর এমপি Which article deals with appointment of prime ministerৰ এপইন্টমেন্টৰ ক্ষেত্ৰত কোনটো আৰ্টিকলে ডিল কৰে আৰ্টিকল 75 ইয়াত প্ৰেসিডেন্টৰ এপইন্টমেন্টৰ কথা কোৱা হৈছে আৰু প্ৰেসিডেন্টক কোনে এপইন্ট কৰে প্ৰাইম মিনিষ্টাৰ কোনে এপইন্ট কৰে প্ৰেসিডেন্টে The Union Council of Ministers is collectively responsible জবাবদিহি হয় কেন্দ্ৰীয় কাউন্সিল অফ মিনিষ্টাৰ কাৰ ওচৰত জবাবদিহি লোকসভাৰ ওচৰত কেবিনেটৰ যিখিনি সিদ্ধান্ত সেইখিনি উত্তৰ দিব লাগে এনসাৰেবল হয় তেওঁলোক লোকসভাত ঠিক আছে Which article deals with special leave to appeal by Supreme Court? কোনটো অনুচ্ছেদত উচ্চতম ন্যায়ালয়ৰ দ্বাৰা আপিল কৰিবলৈ বিশেষ অনুমতিৰ বিষয়ে আলোচনা কৰে আৰ্টিকল 136 Who is the ex officio chairman of the ৰাজ্যসভাৰ অধ্যক্ষ কোন ex officio মানে ভাইস প্ৰেসিডেন্ট হলে তেওঁ ৰাজ্যসভাৰ চেয়াৰম্যান হ'ব লাগিব Which amendment reduced the voting age from 21 to 18 কোনটো সংশোধনীত ভোট দিয়াৰ অধিকাৰ 21 পৰা 18 বছৰলৈ হ্ৰাস কৰা হয় 61st amendment আৰু কেতিয়া হৈছিল 1989 ত ঠিক আছে Which article deals with the oath of judge of Supreme Courtৰ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ শপতৰ লগত কোনটো অনুচ্ছেদ জড়িত Article 124
State Election Commission is provided under which article? ৰাজ্যিক নিৰ্বাচন আয়োগৰ বিষয়ে কোনটো অনুচ্ছেদত আছে? Article 243K. Okay? আৰু Article 240A টো কি হয়? এটো হল গ্ৰাম সভা। গ্ৰাম সভা। ঠিক আছে? গ্ৰাম সভা ক্ষমতাৰ বিষয়ে কোনে নিৰ্ধাৰণ কৰে? ৰাজ্যৰ বিধানসভায়। The term concurrent list is taken from যুগ্ম তালিকাৰ ধাৰণাটো কাৰ পৰা লোৱা হৈছে? concurrent লিষ্টৰ কনসেপ্টটো লোৱা হৈছে অষ্ট্ৰেলিয়াৰ পৰা। Who appoints the Chief Justice of India? ভাৰতৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? Obviously, প্ৰেসিডেন্টে নিযুক্তি দিয়ে। How many fundamental duties are there in currently? বৰ্তমান মৌলিক কৰ্তব্য কিমানটা আছে? বৰ্তমান আছে 11টা মৌলিক কৰ্তব্য। Which article prohibits titles? কোনটো অনুচ্ছেদত উপাধি ল'ব নোৱাৰে? কোনটো অনুচ্ছেদৰ মতে? আমি আগতে পঢ়িছো আৰ্টিকল 18 abolition of titles. Which article guarantees right to constitutional remedies? সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰটো কোনটো অনুচ্ছেদত আছে? এটো আছে আৰ্টিকল 32 heart and soul of the constitution. কোনে কৈছিলে? বি.আৰ. আম্বেদকাৰ। Which amendment added the word socialist and secular? কোনটো সংশোধনীত সমাজতান্ত্ৰিক আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা যোগ কৰিছিল? 42nd amendment. কোনে কৰিছিলে? কাৰ দিনত হৈছিল? ইন্দিৰা গান্ধীৰ দিনত। Public interest litigation concept was started by PILৰ যিটো ধাৰণা জনস্বাৰ্থ জড়িত মোকৰ্দমাৰ যিটো ধাৰণা কোনে আৰম্ভ কৰিছিল? সুপ্ৰিম কোৰ্টে। Which article defines money bill? কোনটো অনুচ্ছেদত মানি বিলৰ বিষয়ে দিয়া হৈছে? আৰ্টিকল 110. আৰ্টিকল 110 deals with money bill. মানি বিলৰ আন্ডাৰ কোনখন এক্ট অনা হৈছিলে? আধাৰ মানি বিল বুলি অনা হৈছিলে। বহুত কন্ট্ৰভাৰ্সি হৈছিলে। Which article deals with the composition of legislative council? বিধান পৰিষদ গঠনৰ সৈতে কোনটো অনুচ্ছেদ জড়িত? আৰ্টিকল 171 আৰু আৰ্টিকল 169 কি? বিধান পৰিষদ সৃষ্টি বা বিলোপৰ বিষয়ে ৰাজ্যৰ বিধানসভাই ডিসিশন লয় আৰু ফাইনেল ডিসিশন কোনে লয়? পাৰ্লিয়ামেন্টে লয়। পাৰ্লিয়ামেন্ট যদি পাৰ্লিয়ামেন্টে দিয়ে তেতিয়াহে বিধানসভা বা লেজিসলেটিভ কাউন্সিল ফৰ্ম কৰিব পাৰে। অসমৰ লেজিসলেটিভ কাউন্সিল আছে নে নাই? অসমৰ লেজিসলেটিভ কাউন্সিল নাই। আৰ্টিকল 172 কি? আৰ্টিকল 172 ৰাজ্যৰ বিধানসভাৰ কাৰ্যকালৰ বিষয়ে থাকে। ঠিক আছে? আৰু সাধাৰণ কাৰ্যকাল জেনেৰেলি কিমান হয়? 5 বছৰ থাকে। আৰু জৰুৰী অৱস্থা যদি ইমাৰ্জেন্সি হয় তেতিয়া হেতু এক্সটেন্ড কৰিব পাৰে। ঠিক আছে? ম্যাক্সিমাম স্ট্ৰেংথ অফ লোকসভা ইজ লোকসভাৰ সৰ্বাধিক সদস্য সংখ্যা কিমান হ'ব পাৰে? 552 552 জন হ'ব পাৰে। ম্যাক্সিমাম লোকসভাৰ সিট 552 হ'ব পাৰে। ঠিক আছে? ইয়াৰে ষ্টেটৰ পৰা ইলেক্টেড হয় মানে ৰাজ্যৰ পৰা নিৰ্বাচিত হয় 530 জন আৰু যেটো কেন্দ্ৰীয় শাসিত অঞ্চল ইউনিয়ন টেৰিটৰি পৰা হয় 20 জন আৰু এংলো ইণ্ডিয়ান কমিউনিটি যেটো আছিল এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা 2 জন আছিল কিন্তু 104th যেটো এমেন্ডমেন্ট হল 104th এমেন্ডমেন্ট তাৰ মতে এই প্ৰভিজনটো অতৰাই দিলে। Who certifies a bill as a money bill? কোনে এখন বিধেয়কক ধন বিধেয়ক বা মানি বিল বুলি ডিক্লেয়াৰ কৰে? তো হেতু ডিসক্ৰিপশনাৰী পাৱাৰটো আছে স্পিকাৰৰ ওচৰত। অকল লোকসভাৰ অধ্যক্ষইহে এইখন বিল মানি বিল হয় নে নহয় হেতু সাৰ্টিফাই কৰে। Who heads the নীতি আয়োগ? নীতি আয়োগৰ মুৰব্বী কোন হয়? প্ৰাইম মিনিষ্টাৰ, প্ৰধানমন্ত্ৰী। প্লেনিং কমিশনৰো কোন আছিল? প্ৰাইম মিনিষ্টাৰ। Which article deals with financial bill? বিত্ত বিধেয়কৰ সৈতে কোনটো অনুচ্ছেদ জড়িত? আৰ্টিকল 117 এটো ফাইনান্সিয়েল বিলৰ লগত জড়িত। আৰু মানি বিলটোৰ কনসেপ্টটো কৈছে মানি বিল 110। ঠিক আছে? আৰু ফাইনান্স বিলটো লোকসভাতে উত্থাপন কৰিব লাগে, ৰাজ্যসভাত নোৱাৰি। ঠিক আছে? যেটো ফাইনান্সিয়েল
ফাইনেন্সিয়েল বিল কেটেগৰী 1 আৰু কেটেগৰী 2 কেটেগৰী 2 দুটা থাকে ঠিক আছে মানে আপোনাৰ ৰেভিনিউ ট্যাক্সেশন এইখিনিৰ লগত ৰিলেটেড হয় টাৰ্ম অফ ৰাজ্যসভা মেম্বাৰ ৰাজ্যসভাৰ সদস্য কাৰ্যকাল কিমান 6 বছৰ আৰু ৰাজ্যসভা ভংগ হয়নে নহয় এটা পাৰ্মানেন্ট আপাৰ হাউসটো পাৰ্মানেন্ট এসেম্বলি ৰাজ্যসভা কেতিয়াও ভংগ নহয় 1/3 মেম্বাৰ প্ৰত্যেক 6 বছৰ মূৰে মূৰে ৰিটায়াৰ হয় বা ওলাই যায় ঠিক আছে আৰু তেওঁলোকৰ কাৰণে নতুনকৈ ইলেকশ্যন হয় ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন ইজ আন্ডাৰ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ কোনটো আৰ্টিকলত আছে ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন কোনটো আৰ্টিকলত আছে আৰ্টিকল 25 to 28 পঞ্চায়তী ৰাজ ইজ ইনক্লুডেড আন্ডাৰ হুইচ পাৰ্ট কোনটো অনুচ্ছেদত পঞ্চায়তী ৰাজ কোনটো অংশত পঞ্চায়তী ৰাজক অন্তৰ্ভুক্ত কৰা হৈছে পাৰ্ট 9ত পঞ্চায়তী ৰাজক এড কৰা হৈছিল মিনিমাম এজ ফৰ বিকামিং এ মেম্বাৰ অফ ৰাজ্যসভাৰ সদস্য হ'বলৈ ন্যূনতম বয়স কিমান হ'ব লাগে 30 বছৰ ৰাজ্যসভাৰ আপুনি যদি মেম্বাৰ হ'ব বা এমপি হ'ব খোজে তেতিয়া আপোনাৰ ন্যূনতম বয়স 30 বছৰ হ'ব লাগিব এন্টি ডিফেকেশন ল ইজ ৰিলেটেড টু হুইচ শিডিউল অবভিয়াসলি 10 শিডিউল আমি আগতেও পঢ়িছো এন্টি ডিফেকেশন লটো 10 শিডিউলৰ লগত ৰিলেটেড ৰেচিডুৱেৰী পাৱাৰ্স বিলংস টু অবশিষ্ট ক্ষমতা মানে ৰেচিডুৱেৰী পাৱাৰ কাৰ ওচৰত থাকে ইউনিয়ন গভৰ্ণমেণ্টৰ ওচৰত থাকে তো ৰেচিডুৱেৰী পাৱাৰ মানে হল সেইখিনি বিষয় যাৰ ওপৰত আইন প্ৰণয়নৰ ক্ষমতা কেন্দ্ৰীয় তালিকা বা ৰাজ্যিক তালিকা বা আপোনাৰ যিখন কনকাৰেন্ট লিষ্ট থাকে তাত নাথাকে তাৰ ওপৰঞ্চি যিখিনি সাবজেক্ট থাকে সেইখিনিৰ ওপৰত অকল কেন্দ্ৰীয় চৰকাৰেহে আইন প্ৰণয়ন কৰিব পাৰে আৰু আৰ্টিকলটো হ'ল 248 আৰ্টিকল 248 মতে ৰেচিডুৱেৰী পাৱাৰৰ ওপৰত কেন্দ্ৰীয় চৰকাৰৰ ক্ষমতা থাকে হুইচ আৰ্টিকল ডিলছ উইথ দ্য পাৱাৰ্স অফ সুপ্ৰিম কোৰ্ট টু ৰিভিউ ইটস জাজমেণ্ট উচ্চতম ন্যায়ালয়ক নিজৰ ৰায় পুনৰীক্ষণ কৰাৰ ক্ষমতাৰ সৈতে কোনটো অনুচ্ছেদ জড়িত আৰ্টিকল 137 আৰ্টিকল 137ৰ মতে যদি এটা ৰায় প্ৰদান কৰি পেলাই পিছত দেখে যে তাত কিবা খেলিমেলি হৈছে তেতিয়া সেই ৰায়টো পুনৰ নিৰীক্ষণ কৰাৰ ক্ষমতা সুপ্ৰিম কোৰ্টৰ আছে হু ইজ দ্য চেয়াৰমেন অফ দ্য প্লেনিং কমিশ্যন বিফৰ নীতি আয়োগ মই কৈছোৱে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী দ্য টাৰ্ম সেকুলাৰ মিন্স ধৰ্মনিৰপেক্ষ শব্দটোৰ অৰ্থটো কি ইকুৱেল ট্ৰিটমেণ্ট ফৰ অল ৰিলিজিয়ন সকলো ধৰ্মকে সমান চকুৰে চোৱা যায় হুইচ আৰ্টিকল ডিলছ উইথ দ্য পাৰ্ডনিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট কোনটো অনুচ্ছেদত ৰাষ্ট্ৰপতিৰ ক্ষমা প্ৰদানৰ ক্ষমতা থাকে তো সেইটো আৰ্টিকল হ'ল আৰ্টিকল 72 আমি আগতে ডিসকাস কৰিছোঁ আৰ্টিকল 161ৰ মতে ৰাজ্যপালৰ গভৰ্ণৰৰ যেটো পাৰ্ডনিং পাৱাৰ সেইটো হ'ল আৰ্টিকল 161 আৰু প্ৰেসিডেন্টৰ হ'ল আৰ্টিকল 72 আৰু ডেথ সেন্টেন্স যদি থাকে তেন্তে গভৰ্ণৰৰ পাৱাৰ নাই পাৰ্ডনিং পাৱাৰ নাই কিন্তু ৰাষ্ট্ৰপতিৰ থাকে ঠিক আছে ফান্ডামেন্টাল ৰাইটস আৰ কভাৰ্ড আন্ডাৰ মৌলিক অধিকাৰৰ কোনটো আৰ্টিকলত পাৰ্টত আছে পাৰ্ট 3 ফান্ডামেন্টাল ৰাইটস হু এপইন্টস দা চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী কোনে নিযুক্তি দিয়ে গভৰ্ণৰে নিযুক্তি দিয়ে হুইচ এমেন্ডমেন্ট মেড ৰাইট টু এডুকেশ্যন এ ফান্ডামেন্টাল ৰাইট কোনটো সংশোধনীত শিক্ষাক মৌলিক অধিকাৰ বুলি কোৱা হৈছিল আৰ্টিকল 86 এমেন্ডমেন্ট কেতিয়া হৈছিল 2002 86 এমেন্ডমেন্টৰ মতে শিক্ষাক ফান্ডামেন্টাল ৰাইটস বুলি ধৰা হয় আৰ্টিকল 21A হু ইজ দ্য কাষ্টডিয়ান অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ অভিভাৱক কোন যিকোনো ধৰণৰ সংবিধান ৰিলেটেড ল ৰিলেটেড যেটো সুপ্ৰিম ডিসিশন অথৰিটি হেতু হ'ল সুপ্ৰিম কোৰ্ট হুইচ আৰ্টিকল গিভছ ফ্ৰীডম টু ফৰ্ম এছ'চিয়েশ্যন সংগঠন গঠনৰ স্বাধীনতা কোনটো অনুচ্ছেদত দিয়া হৈছে আৰ্টিকল 191C এটো কি ৰাইট টু ফ্ৰীডম টু ফৰ্ম এছ'চিয়েশ্যন হাউ মেনি টাইপস অফ ইমাৰ্জেন্সিজ আৰ ইন দ্য কনষ্টিটিউশ্যন সংবিধানত কিমান প্ৰকাৰৰ জৰুৰীকালীন অৱস্থাৰ বিষয় আছে 3 প্ৰকাৰৰ কি আছিলে কি
কি আছিলে ন্যাশনাল ইমার্জেন্সি স্টেট ইমার্জেন্সি আৰু ফাইনান্সিয়েল ইমার্জেন্সি আৰ্টিকল 352 356 আৰু 360 হু কেন ৰিমুভ দ্য জাজ অফ হাই কোর্ট হাই কোর্টৰ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক কোনে অপসাৰণ কৰিব পাৰে প্ৰেসিডেন্টে আৰু এপইণ্টটো কোনে কৰে প্ৰেসিডেন্টে কৰে হু এডমিনিস্টাৰ্স অথ টু দ্য গভৰ্ণৰ ৰাজ্যপালক শপত গ্ৰহণ কোনে কৰায় চিফ জাস্টিস অফ দ্য হাই কোর্ট যিখন ষ্টেটৰ হাই কোৰ্টৰ তেওঁ চিফ জাস্টিস হয় সেইখন ৰাজ্যৰ গভৰ্ণৰে তেওঁ শপত বাক্য পাঠ কৰায় What is the minimum age for contesting লোকসভা election? লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে নিম্নতম বয়স কিমান হ'ব লাগে 25 বছৰ হ'ব লাগে ৰাজ্যসভাৰ কাৰণে কিমান আছিল 30 বছৰ লোকসভাৰ কাৰণে 25 বছৰ এমএলএ বিধানসভাৰ কাৰণেও 25 বছৰ Which article deals with the equal opportunity in public employment? ৰাজহুৱা নিযুক্তিৰ ক্ষেত্ৰত সমান সুযোগৰ অধিকাৰ কোনটো অনুচ্ছেদত আছে হেতু হল আৰ্টিকল 16 ৰাইট টু এমপ্লয়মেন্ট সকলোৱে ৰাজহুৱা পাব্লিক এমপ্লয়মেন্ট মানে গভৰ্ণমেন্ট জবৰ ক্ষেত্ৰত সকলোৱে সমান অপৰচুনিটি পাব লাগে সমান সুবিধা পাব লাগে হু কেন প্ৰমুলগেট অৰ্ডিনেন্স এট ষ্টেট লেভেল ৰাজ্যিক পৰ্যায়ত কোনে অধ্যাদেশ জাৰি কৰিব পাৰে গভৰ্ণৰে পাৰে আৰু প্ৰেসিডেন্টে ক'ত পাৰে প্ৰেসিডেন্টে সেন্ট্ৰেল লেভেলত আৰ্টিকলটো কি আছিল 123 President 213 Governor Which article deals with the Rajya Sabha representation of UTs কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ ৰাজ্যসভাৰ প্ৰতিনিধিত্বৰ সৈতে কোনটো অনুচ্ছেদ জড়িত Which article deals with Rajya Sabha representation of UT কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ পৰা ৰাজ্যসভাৰ প্ৰতিনিধিত্বৰ ক্ষেত্ৰত কোনটো অনুচ্ছেদ জড়িত আৰ্টিকল 80 আৰ্টিকল 80 ত কোৱা হৈছে আৰ্টিকল 81 নত কি লোকসভা গঠন লোকসভা কনস্টিটিউশন অফ লোকসভা ঠিক আছে আৰু কেনেকৈ হয় ডাইৰেক্ট ইলেকশন হয় না আমাৰ যেটো এমপি ইলেকশন হেতু ডাইৰেক্ট ইলেকশন হয় ডাইৰেক্ট ইলেকশন ঠিক আছে আৰু 82 মতে আৰ্টিকল 82 কি হয় ডিলিমিটেশন কমিশন প্ৰত্যেকটো সেন্সাসৰ পিছত ডিলিমিটেশন কমিশন বহুৱা হয় ডিলিমিটেশন কমিশন কিয় বহুৱা হয় যাতে সমানখিনি জনসাধাৰণে নিৰ্দিষ্ট কনস্টিটুৱেন্সিক প্ৰতিনিধিত্ব কৰে এটাত বহুত বেছি মানুহ এটাত বহুত কম মানুহ তেনেকুৱা হ'ব নালাগে হেতু কাৰণে ডিলিমিটেশন কমিশন বহুৱা হয় প্ৰত্যেকবাৰ সেন্সাস হোৱাৰ পিছত মানে 10 বছৰ মূৰে মূৰে দ্য ইলেকশন কমিশন ইজ এ কি হয় এটো এটা কনস্টিটিউশনাল বডি কাৰণ সংবিধানত ইলেকশন কমিশনৰ বিষয়ে দিয়া আছে আৰু আৰ্টিকলটো কি আছিল ইলেকশন কমিশনৰ আৰ্টিকল 324 আৰু কোন থাকে ইলেকশন কমিশন চিফ ইলেকশন কমিশনাৰ প্লাস দুজন ইলেকশন কমিশনাৰ আৰু ইলেকশন কমিশনক কোনে এপইন্ট কৰে প্ৰেসিডেন্টে এপইন্ট কৰে writ of habeas corpus deals with habeas corpus যেটো writ হেতুৱে কিহৰ লগত ডিল কৰে কিহৰ সৈতে জড়িত পাৰ্সোনাল লিবাৰ্টি মানে কোনোবাক যদি অবৈধভাৱে আটক কৰি ৰখা হয় তো তেওঁক তাৎক্ষণিকভাৱে মুক্তি দিয়াটো এই habeas corpus writটো ব্যৱহাৰ কৰা হয় মানে ইমাৰ্জেন্সি সময়টো habeas corpus ইউজ কৰি পেলাই কোনোবাক যদি ইলিগেলি ডিটেইন কৰি ৰাখিছে তেওঁক মুকলি কৰি আনিব পাৰে Who is the final power to maintain discipline in parliament? সংসদত শৃংখলা বজাই ৰখাৰ ক্ষমতা কাৰ ওচৰত আছে স্পিকাৰৰ ওচৰত আছে সাসপেন্ড কৰি দিয়ে যে কিছুমান এমপি বেছি হুলস্থুল কৰিলে উলিয়াই দিয়ে তো সেই ক্ষমতাটো অকল স্পিকাৰৰ ওচৰত আছে অধ্যক্ষৰ ওচৰত The parliament can legislate on subject in the state list under which article? সংসদই কোনটো অনুচ্ছেদৰ অধীনত ৰাজ্যিক তালিকাৰ বিষয়সমূহৰ ওপৰত আইন প্ৰণয়ন কৰিব পাৰে আমি জানো এখন আছে সেন্ট্ৰেল লিষ্ট মানে ইউনিয়ন লিষ্ট এখন ইউনিয়ন লিষ্ট আছে এখন ষ্টেট লিষ্ট আছে আৰু এখন কনকাৰেন্ট লিষ্ট আছে যেতিয়া সেন্টাৰে ষ্টেটৰ যিখন লিষ্ট তাৰ ওপৰত আইন প্ৰণয়ন কৰে তো হেতু কোনটো আৰ্টিকলৰ মতে কৰে আৰ্টিকল 249
9 ঠিক আছে যদি ৰাজ্যসভাই যদি মানে 2/3 মেজৰিটি থ্ৰুদি যদি এটো পাস কৰে যে ৰাজ্যিক লিষ্টত থকা কিবা সাবজেক্টৰ ওপৰত পাৰ্লিয়ামেন্টে আইন বনাব লাগে তো ৰাজহুৱা স্বাৰ্থত পাব্লিক ইন্টাৰেষ্টত তেতিয়া সেইখন আইন প্ৰণয়ন কৰিব পাৰে লোকসভাই ঠিক আছে হো এমং দা ফলোইং ক্যান ৰিকমেন্ড প্ৰেসিডেন্ট ৰুল ইন এ ষ্টেট কোনে ৰিকমেন্ড কৰিব পাৰে প্ৰেসিডেন্ট ৰুল লগাব লাগে বুলি গভৰ্ণৰে পাৰে যেতিয়া দেখে যে ষ্টেট মেচিনাৰী যেটো ৰাজ্যিক মন্ত্ৰীসভা যেতিয়া ফেইল হয় তেতিয়া গভৰ্ণৰে এডভাইস কৰিব পাৰে প্ৰেসিডেন্টক যে এখন ষ্টেট মেচিনাৰী ফেইল হৈছে তো ৰাষ্ট্ৰপতি শাসন লগাব লাগে তো সেই ক্ষমতাটো গভৰ্ণৰৰ আছে ফাইনেন্স কমিশন ইজ কনস্টিটিউটেড এভৰি কেবছৰ মূৰে হয় গঠন কৰা হয় বিত্ত আয়োগ 5 বছৰ মূৰে ফাইনেন্স কমিশন which writ is issued to public authority to perform mandatory duty বাধ্যতামূলক কৰ্তব্য পালন কৰিবলৈ ৰাজহুৱা কৰ্তৃপক্ষলৈ কোনটো ৰিট জাৰি কৰা হয় তো হল মেন্ডামাছৰ মতে যদি কিবা এটা আপুনি চৰকাৰী পোষ্টত আছে কিন্তু তেওঁ কাম কৰা নাই ৰাজহুৱা স্বাৰ্থত সেই কামখিনি কৰা নাই তেতিয়া কোৰ্টে মেন্ডামাছ ইস্যু কৰিব পাৰে যে আপোনাৰ কামখিনি আপুনি ঠিককৈ কৰক Who is the constitutional head of the union territories? কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ সাংবিধানিক মুৰব্বী কোন হয় প্ৰেসিডেন্ট ইউনিয়ন টেৰিটৰি যেটো সাংবিধানিক কনস্টিটিউশনাল হেড থাকে বা সাংবিধানিক মুৰব্বী তেওঁ হয় প্ৰেসিডেন্ট The anti-defecation law is contained in anti-defecation law to কোনটো শিডিউলত আছে 10 শিডিউল আমি পাইছো না কি হতা হলো হান কেস ঠিক আছে anti-defecation law the anti-defecation law is contained in কোনটো শিডিউলত আছে 10 শিডিউল তল ত্যাগ বিৰোধী যেটো আইন how many members can be president nominate to লোকসভা ৰাষ্ট্ৰপতিয়ে লোকসভালৈ কিমান জন সদস্যক মনোনীত কৰিব পাৰে দুজনক মনোনীত কৰিব পাৰে কোন আসলে সেই দুজন এংলো ইণ্ডিয়ান কমিউনিটি কিন্তু এতিয়া হেতু 104th এমেন্ডমেন্টৰ মতে হেতু ক্যান্সেল হৈছে ঠিক আছে 2019 ৰ কোৱেশ্চন আছিল এটো The national emergency must be approved within কিমান দিনৰ ভিতৰত জৰুৰীকালীন অৱস্থা সংসদত এপ্ৰুভ হ'ব লাগে এক মাহৰ ভিতৰত আৰ্টিকল টু কি আছিল আৰ্টিকল 352 আৰু দুইখন লোকসভা আৰু ৰাজ্যসভা দুইখন সদনে অনুমতি দিব লাগে UPSC chairman's removal requires UPSC যিজন অধ্যক্ষ তেখেতক অপসাৰণ কৰিবলৈ কি হ'ব লাগিব সুপ্ৰিম কোৰ্টে এনকুৱাৰী বহাব লাগিব which article deals with the establishment of the finance commission বিত্তীয় আয়োগ গঠনৰ সৈতে কোনটো অনুচ্ছেদ জড়িত article 280 deals with finance commission who presides over the ৰাজ্যসভা কোনে সভাপতিত্ব কৰে vice president The right to constitutional remedies is given under Article 32. The concept of directive principle was borrowed from korpora ana hoisile নিৰ্দেশনাত্মক নীতি ধাৰণাটো korpora ধাৰ কৰা হৈছিল আয়াৰলেণ্ডৰ পৰা ইউকেৰ পৰা কি কৰা হৈছিল কৈছিল USA কৈছো ঠিক আছে আৰু কানাডাৰ পৰা ষ্ট্ৰং চেণ্টাৰ যেটো সেই কনসেপ্ট অনা হৈছে কানাডাৰ পৰা Who calls the joint session of parliament? সংসদৰ যুটীয়া অধিৱেশন কোনে আহ্বান কৰে? Who calls the joint session of parliament? সংসদৰ যুটীয়া অধিৱেশন কোনে আহ্বান কৰে? প্ৰেসিডেন্ট যেতিয়া ডেডলক হয় মানে যদি লোকসভা আৰু ৰাজ্যসভাৰ মাজত কোনো বিলৰ ক্ষেত্ৰত মতভেদ হয় বা ডেডলক হয় তেতিয়া সেই মতভেদ সমাধান কৰিবৰ কাৰণে ৰাষ্ট্ৰপতিয়ে যৌথ অধিৱেশনৰ আহ্বান কৰে ঠিক আছে আৰু মানি বিল বা কনস্টিটিউশনাল এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত এটো প্ৰযোজ্য নহয় মানি বিল ক্যান বি ইন্ট্ৰোডিউসড অনলি ইন লোকসভা মানি বিল অকল লোকসভাতে উত্থাপন কৰিব পাৰে দা সৰকাৰিয়া কমিশন ডিল উইথ সৰকাৰিয়া কমিশন কিহৰ লগত আছিল সেন্টাৰ ষ্টেট ৰিলেশন সৰকাৰিয়া কমিশন আৰু কেতিয়া হৈছিল 1983 গঠন কৰা হৈছিল আৰু 1988 তেওঁলোকে ৰিপৰ্ট সাবমিট কৰিছিল
হু এপইণ্টছ জাজেছ অফ দ্য হাইকোৰ্ট উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে হাইকোৰ্টৰ জাজক নিযুক্তি দিয়ে প্ৰেচিডেণ্টে দ্য প্ৰেচিডেণ্টছ এড্ৰেছ টু পাৰ্লিয়ামেণ্ট ইজ মেনশ্যন ইন সংসদত ৰাষ্ট্ৰপতিৰ ভাষণ কোনটো অনুচ্ছেদত উল্লেখ কৰা হৈছে তো প্ৰেচিডেণ্টে এড্ৰেছ কৰে পাৰ্লিয়ামেণ্টক আৰু সেইটো মেনশ্যন আছে আৰ্টিকল 87 তো মানে প্ৰত্যেক ইলেকশ্যনৰ পিছত যেতিয়া ইলেকশ্যন হৈ যায় নতুনকৈ মন্ত্ৰীসভা গঠন হয় তেতিয়া ফাৰ্ষ্ট ছেছনটোত প্ৰেচিডেণ্টে এড্ৰেছ কৰে বা প্ৰত্যেক বছৰ যিটো প্ৰথম অধিৱেশন সংসদীয় অধিৱেশন তাতো প্ৰেচিডেণ্টে এড্ৰেছ কৰে আৰু যেতিয়া জইণ্ট ছেছন হয় তেতিয়াও স্পেচিয়েল এড্ৰেছ কৰিব পাৰে দ্য কোৰাম অফ লোকসভা ইজ কোৰাম হ'বৰ কাৰণে কিমান হ'ব লাগে 1/10 মানে 10 জনৰ ভিতৰত এজনকে 1/10 মানে ষ্ট্ৰেংথ লাগিব তেতিয়াহে কোৰাম হ'ব কোৰাম হ'বলৈ হ'লে মানে যিকোনো ধৰণৰ সভাৰ এটা ডিচিশ্যন পাছ হ'বলৈ সেইটো কোৰাম হ'ব লাগিব কোৰাম হ'বলৈ হ'লে 1/10 মেম্বাৰ প্ৰেজেণ্ট থাকিব লাগিব হু এডমিনিষ্টাৰ্ছ দ্য অথ অফ অফিচ টু দ্য প্ৰেচিডেণ্ট হু এডমিনিষ্টাৰ দ্য অথ টু দ্য প্ৰেচিডেণ্টক কোনে শপত বাক্য পাঠ কৰায় চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু গভৰ্ণৰক কোনে কৰে ৰেছপেক্টিভ ষ্টেটৰ চিফ জাষ্টিছে হাইকোৰ্টৰ Which article declares India as a union of states? কোনটো অনুচ্ছেদত ভাৰতক ইউনিয়ন অফ ষ্টেটছ বুলি কোৱা হৈছে আৰ্টিকল 1 আছে আৰ্টিকল 1 Who is the ex officio chairman of the planning commission? Planning commissioner কোন ex officio chairman কোন আছিলে প্ৰাইম মিনিষ্টাৰ কেইবাবাৰ ৰিপিট হৈছে GST was introduced through which amendment? কোনটো সংশোধনীৰ দ্বাৰা GST অনা হৈছিলে 101 amendment আৰু কেতিয়া হৈছিলে 2017 GST কেতিয়া পৰা লাগু হৈছে 1 জুলাই 2017 পৰা GST লাগু হৈছে all over India Who has the power to amend the state list? ৰাজ্যিক তালিকা সংশোধনৰ ক্ষমতা কাৰ ওচৰত আছে obviously পাৰ্লিয়ামেণ্টৰ ওচৰত আছে Which article deals with the formation of a new state? নতুন ৰাজ্য গঠনৰ সৈতে কোনটো আৰ্টিকল জড়িত আৰ্টিকল 3 নতুন ৰাজ্য Which body recommends the distribution of taxes between center and state? কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত কৰ বিতৰণৰ পৰামৰ্শ কোনে দিয়ে ফাইনেন্স কমিশ্যন গঠন কৰা হয় এইটো কাৰণে মানে যিখিনি টেক্স আমাৰ কালেক্ট হয় চেন্ট্ৰেলত তো সেইখিনি কেনে কোনটো ৰেচিঅ'ত ষ্টেটৰ লগত ভাগ কৰা হ'ব সেইটোৰ ওপৰত পৰামৰ্শ আগবঢ়ায় দ্য ৰাজ্যসভা কেনট এক্সিড কিমান মেম্বাৰ হ'ব পাৰে মেক্সিমাম ৰাজ্যসভাত 250 তাতকৈ ওপৰত ৰাজ্যসভাৰ সিট থাকিব নোৱাৰে Which article deals with the pardoning powers of the president? ৰাষ্ট্ৰপতিৰ ক্ষমা প্ৰদানৰ আৰ্টিকল 72 The Interstate Council is established under Article 263 আৰু কোনে Interstate Council কোনে ফৰ্ম কৰে প্ৰেচিডেণ্টে কৰে Right to privacy was declared as a fundamental right গোপনীয়তাৰ অধিকাৰ কোনটো গোচৰত মৌলিক অধিকাৰ হিচাপে কোৱা হৈছিল কেএছ পট্টাস্বামী কেছ 2017 চনত হৈছিলে কেএছ পট্টাস্বামী Right to privacy Which article abolished untouchability কোনটো অনুচ্ছেদে অস্পৃশ্যতা বিলুপ্ত কৰে আৰ্টিকল 17 untouchability Which amendment lowered the voting age to 18 years to 61st amendment What is the maximum gap between the two parliamentary session maximum সংসদৰ দুটা অধিৱেশনৰ মাজত সৰ্বাধিক কিমান দিন বন্ধ থাকিব পাৰে কিমান দিনৰ ভিতৰত হ'বই লাগিব মিন 6 মাহৰকে বেছি হ'ব নোৱাৰিব গেপটো আৰু fundamental duties are contained in মৌলিক ক'ত আছে কোনটো অনুচ্ছেদত আছে আৰ্টিকল 51A Which amendment made right to education a fundamental right 86th amendment 2002 Who acts as the chancellor of the central university কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ আচাৰ্য হিচাপে কোনে কাম কৰে প্ৰেচিডেণ্ট আৰু আমাৰ ষ্টেটৰ ক্ষেত্ৰত ষ্টেট ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত গভৰ্ণৰ Which article guarantees equality of opportunity in public employment Article
16 ৰাজহুৱা নিযুক্তিৰ ক্ষেত্ৰত সুযোগৰ ক্ষমতা এটো আৰ্টিকল 16 পাব্লিক এমপ্লয়মেন্টৰ ক্ষেত্ৰত The Speaker of Lok Sabha is elected by লোকসভাৰ অধ্যক্ষক কোনে নিৰ্বাচিত কৰে MPs of লোকসভাৰ যিখিনি MP থাকে তেওঁলোকে ইলেক্ট কৰে আৰু ম্যাক্সিমাম টাইম মেজৰিটি যি যাৰ থাকে মানে যি মন্ত্ৰীসভা গঠন কৰে তেওঁলোকৰ পৰাই হয় CAG is appointed for a period Comptroller and Auditor General কিমান বছৰৰ কাৰণে নিযুক্তি দিয়া হয় যেতিয়ালৈকে তেওঁ 65 ইয়াৰ্স নহয় তেতিয়ালৈকে তেওঁ থাকিব পাৰে আৰু তেওঁ কোনে নিযুক্তি দিয়ে ৰাষ্ট্ৰপতিয়ে আৰু আৰ্টিকল হল আৰ্টিকল 148 CAG is appointed by president which article deals with the union budget কেন্দ্ৰীয় বাজেটৰ কোনটো অনুচ্ছেদত আছে আৰ্টিকল 112 112 নম্বৰ আৰ্টিকলত ইউনিয়ন বাজেটৰ বিষয়ে লিখা আছে পঞ্চায়তী ৰাজ was constitutionalized through কোনটো সংশোধনীৰ জৰিয়তে পঞ্চায়তী ৰাজক সাংবিধানিক মৰ্যাদা দিয়া হৈছিল 73rd amendment national emergency effects ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থাই কিহক প্ৰভাৱিত কৰে ফান্ডামেন্টাল ৰাইটছক প্ৰভাৱিত কৰে who can dissolve the লোকসভা কোনে ভংগ কৰিব পাৰে লোকসভা প্ৰেসিডেন্টে পাৰে আৰু কেনেকৈ পাৰে যেতিয়া কেবিনেটে তেওঁক এডভাইস কৰে যে লোকসভা ভাঙিব পাৰে আৰু ৰাজ্যসভা কি স্থায়ী সদন পাৰ্মানেন্ট ভঙা নাযায় residuary powers of legislation belongs to center হয়নে অবশিষ্ট ক্ষমতা কাৰ ওচৰত থাকে ইউনিয়ন সেন্ট্রাল গভর্নমেন্টৰ লগত থাকে The president can nominate members to Rajya Sabha under Article 80 Rajya Sabha বিভিন্ন ধৰণৰ ফিল্ডৰ যিখিনি এক্সপাৰ্ট সাপোজ তেণ্ডুলকাৰ বা কোনোবা বলিউড এক্টৰ তেওঁলোকক সিলেক্ট কৰে নিৰ্দিষ্ট সোশ্যাল সার্ভিস গতিকে হেতু আৰ্টিকল 80 Writ of habeas corpus protects কি personal liberty Who is known as the guardian of public parks কাক ৰাজহুৱা ধনৰক্ষক গাৰ্ডিয়ান অফ পাব্লিক পাৰ্কস বুলি জনা হয় কেক কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল Which part of the constitution deals with the union government কোনটো অংশত কেন্দ্ৰীয় চৰকাৰ বিষয়ে আলোচনা কৰা হৈছে পাৰ্ট 5 আগতে কৈছো The minimum age for Rajya Sabha member is 30 Who administers oath to the vice president উপৰাষ্ট্ৰপতি কোনে শপত গ্ৰহণ কৰোৱায় Chief Justice of India okay তো নেক্সট ভিডিওটোত আমি আসাম বেস জেনাৰেল নলেজৰ কিছুমান ডিসকাস কৰিম আৰু লগতে মই এটা কাৰেন্ট এফেয়াৰ্সৰ সিৰিজ লৈ আহিম যত বিভিন্ন ধৰণৰ কাৰেন্ট এফেয়াৰ্স ডিসকাস কৰিম কাৰণ এডিআৰইত কোনটো সেকশনৰ পৰা কোৱেশ্চন আহে বা কি আহে একো প্ৰেডিক্ট কৰিব নোৱাৰি আৰু খুব সম্ভৱ জানুৱাৰী এপইন্টমেন্টটো দিয়াৰ পিছতেই কি জানি নেক্সট ADRE নোটিফিকেশনটো আহিব গতিকে আমি এতিয়াৰ পৰা প্ৰিপেয়াৰ হ'ব লাগিব আৰু আমাৰ পঢ়া শুনাৰ পৰিসৰটো যিমান বঢ়োৱা হয় ADRE কাৰণে তো সিলেকশন চান্সেসটো কিমান বাঢ়িব তো till then keep learning keep growing and subscribe to Diksabot for more videos thank you